হ্যালো এভরিওয়ান, মুডইজ ব্লগৰ আন এটা ব্লগলৈ পুনৰ সকলোকে ফুল এনার্জিৰ সৈতে মই মানস প্ৰতি মুডইয়ে স্বাগতম জনাইছো। আপোনালোকে দেখি লাষ্ট ব্লগত দেখিছে আমি পিকনিক খাব আহিছিলোঁ আৰু ইয়াত বৰ্তমান উপস্থিত আছোঁ আমি একদম খুৰা কোৱাৰ্টাৰত আৰু ইয়াতে একদিন কটাই দিলোঁ, মানে একৰাতি কটাই দিলোঁ। যোৱাকালি আমি গুচি নগ'লোঁ, মানে আমি পিকনিক যাইছিলোঁ লাষ্ট ব্লগ। তুমি যে গুৱাহাটীৰ পৰা নাহো নাহো কৈ আছিলা, তুমি যে গুৱাহাটীৰ পৰা নাহো নাহো কৈ আছিলা, মানুহ নাখা কৈছে নহয়, কিয় নাহো নাহো কৈছিলা, কিয় বেয়া মন কান্দিছিলা, তুমি কিয় কান্দিছিলা আমাৰ ৰুমত, গুৱাহাটী আমাৰ ঘৰত যে গৈছিলা, কিয় কান্দিছিলা, কিয় কান্দিছিলা, মইহে মই গা পা ধুলোঁ, এতিয়া গৰম পানী কৰি আনি ভাবিছোঁ ৰ'দতে বহি অলপ গৰম পানী খাই লওঁ। এই 11টামান বাজিলেই, ৰ'দটো পূৰা দিছে, ভাল লাগিছে, নহ'লে ইয়াত ইমান ঠাণ্ডা ঠাণ্ডা লাগে। আৰু আজি খ্ৰীষ্টমাছ কাৰণেই চবটো বন্ধ আছে ন, ইমান পিকনিকৰ গাড়ী আছে, কালিতো আমাৰ ইমান পাৰ্টি নাছিলেই আৰু আমি এইখিনিতটো অকলে খাইছোঁ, আমাৰ এইখিনিতটো নাই, কিন্তু বেলেগতো ইমান নাই, কিন্তু আজিতো একদম মানে বাছে বাছ গাড়ীয়ে গাড়ীয়ে। আৰু এতিয়া বিলৰ পাৰতে বহি অলপ চিল মাৰোঁ, ইহঁতে খেলাতে লাগে। বৰ্তমান আমি গুৱাহাটীলৈ যাব লাগিছোঁ আমাৰ ৰুমলৈ, তাৰ আগে আগে খুৰা খুৰীহঁতক লৈ বা সঞ্জীৱ আমি চাৰিজন হেৰিত যাওঁ, এই চনকাত যাওঁ, আপোনালোকক দেখাম বুলি কৈছিলোঁ এটা আগৰ ব্লগত, কিন্তু দেখুওৱা নহ'ল। এতিয়া গৈ চাওঁ কেনেকুৱা হৈ আছে, মানুহ কিমান গৈছে কি কথা, তাতো টেন কৰি ৰাখি থাকিবও পাৰি, সেইবোৰ নকৰোঁ বাৰু, এনেই চাবলৈ যাম, ইও যাব, খুৰা খুৰী মই চাৰিজন যাম, গতিকে চাই থাকক ভিডিঅ'টো কোনো। আজি বহুত পিকনিক পাৰ্টি, এইখিনিতে টিকেট কাটে নেকি, টিকেটৰ বাৰ্গেনিং কৈছে ইমান টকাকৈ অলপ, এফালে মায়ং চাৰিআলি মৰিগাঁও পাবগৈ আৰু এইফালে একদম পবিত্ৰ মেইন আৰু এইফালে গুৱাহাটী, এইফালে গুৱাহাটী যোৱা ৰাস্তাটো মায়ঙৰ পৰা আহি আহি 2 কিলোমিটাৰ মান আহিছোঁ আমি, একদম চনকা যোৱা ৰাস্তাত আমি গাড়ী আহিছে ওলাই দেখিছে, লিখাই থাকে চনকালৈ বুলি, যদি গুৱাহাটীৰ পৰা আহে লেফ্ট ছাইড পৰিব আৰু মৰিগাঁও ফালৰ পৰা পবিতৰ ফালৰ পৰা ৰাইট ছাইড আৰু এইফালে একদম পোনে পোনে গুৱাহাটী আৰু যাম আৰু এয়া লিখাই আছে এ ট্ৰেক ইন চনকা ভিলেজ চনকা বিচ কেম্প, ইক' কেম্প কিছুমান আছে তাৰমানে, সেইকাৰণে আৰু আগতে এখনেই আছিলে ইক' কেম্প আৰু এতিয়া আৰু 3খনমান বহাল, আমি মই যোৱা নাই বহুত দিন আৰু ইয়াতে আৰু ইয়াতে অলপ সময় ৱেইট কৰোঁ, ইয়াতে অলপ সময় ৱেইট কৰোঁ সঞ্জীৱ আৰু মই, কাৰণ খুৰাহঁতে আজিলৈকে গৈ পোৱা নাই চনকা, আমি ৰৈ দিওঁ এই সোমাই যোৱা ৰাস্তাটোৰ সন্মুখতে, সেয়াই তেওঁলোকলৈ ৱেইট কৰোঁ, অলপ লগ পাই আছোঁ। মানুহ আজি বহুত বেছি, ধূলিও বেছি, এখনি সুন্দৰ গাঁৱৰ মাজেৰে একদম আহি আছোঁ, এইফালে পাহাৰ, একচুৱেলি পাহাৰটোৰ ইপাৰেই আছে চনকা আৰু এইখন দলং পাম, ধুনীয়া আৰু ওখ পাখ ওখোৰা মোখোৰা ৰাস্তা, দলংখনৰ অৱস্থা ইমান ভাল নহয়, চ' নামি দিয়ে বেটাৰ নামি হওক, এইফালে বনাইহে আছে, সৰু গাড়ীবিলাক বেলেগ ৰাস্তা এটা দি আহে। ৱাও, হোৱাট এ লোকেশ্যন, ইমান ধুনীয়া হালধীয়া সৰিয়হ, মজা লাগিছে, ল'ব নালাগে, আপোনালোকে কাৰেদি আহিলে এই ৰাস্তাটো দি আহিব পাৰিব, চাইডেদি এটা আছে, আমি বাইক বা স্কুটি দি আহিছোঁ, চ' এইফালে এতিয়া পোনে পোনে গৈ থাকিলে হ'ল, গাড়ী আহিয়ে আছে, আবেলি হৈছে তথাপিও, ইয়াতে বাইকৰ 20 টকাকৈ ল'লে, মই ক'লোঁ বোলো 2খন আহিছোঁ 30 টকা ৰাখক, মানিলে বাৰু, একদম পাহাৰ পাই গ'লোঁ, এইখিনি অকণমান বেয়া আৰু,
এডভেঞ্চাৰাস হয়। ইয়াস কৰে ভাল জায়গা মানে বহুত ধুনীয়া কিবা এটা চাবলে হলে তো অলপ কষ্ট কৰিব লাগিব। আৰু গাড়ী আহিছে যে বহুত ধুলি আছে না আগতে হতে ইমান নাছিল কুইয়া পৰা কেনেকৈ চলাব কয় বাপ রে বেলেক মস্ত মস্ত পাহাড়ে গাতে পৰি যাব নিচিনা লাগে নহ'ব বাহা এইখিনি অকণ ডেঞ্জাৰাছ দেই শ্ল' যোৱাটো বেটাৰ মায়ে ভয়ে খাব ৰাস্তা বনাই আছে বাৰু নেক্সট ইয়েৰলৈ আৰু বেটাৰ হৈ উঠিব তথাপিও মানুহ কিমান একদম পিকনিক খাই আছে ঢেৰ কিবা কিবি বনাই দিছে ন এনে বানপানী দিনতো বহুত পানী হৈ থাকে সেইফালে গাঁওখন কম লাগিনে ইমান ধুনীয়া পুৰা একদম ওপৰলৈ যাব লাগে এইখিনি ইক' কেম্পলৈ ৱেলকাম কৰি থৈছে ইয়াৰ পৰা ভিউটো চাওক ব্ৰহ্মপুত্ৰ একদম বগা বগা বাপৰে মানুহবিলাকে খোজকাঢ়ি আছে অ' মাই গড অ' মাই গড ষ্টাৰ্ট বন্ধ কৰি দিলেও হৈ গ'ল লাহে লাহে গৈ থাকিব ব্ৰেক মাৰি বাপৰে তেতিয়া আহোঁতে বহুত পানী আছিল ন ৱাও বাপৰে এনেকুৱা ৰাস্তাত অহা নাই দেই তুমি আমি আহিছোঁ আই থিংক ভিউৱাৰ্ছসকলে অহা নাই নট ফাকি মই অডিয়েঞ্চৰ ভিউ বৰ পাইছেনে ভাল পাইছে জনাব আপোনালোকৰ ৰাস্তাটো বহুত ডিফাৰেণ্ট কাৰণে দেখুৱাই আছোঁ এনে ৰাস্তাটো নেদেখালেও হৈ যায় বা এইখিনি বহুত ভিৰ হৈছে পুলিচৰ গাড়ী গৈছে বাপৰে ইমান গাড়ী এক্সপ্ল'ৰ নেচাৰ এক্সপ্ল'ৰ অঁ নেচাৰ এক্সপ্ল'ৰ কৰিবলৈ একদম বেষ্ট প্লেচ বাইকত আহিব মজা পাব গাড়ীটো ইমান সন ভাল নালাগে ৰিয়েল ভিউটো এনেকৈ দেখা যায় পুৰা গুৱাহাটীৰ নিচিনা জেম লাগি গৈছে চন্দকাত আহিব আহিব একদম ঢোলে ডগৰে পুৰা পিকনিক খাইছে এইবিলাক সৰু সৰু কেম্প তাত কিছুমান হেৰি দিম দিয়ে মই অঁ বহুত মানুহ আজি ইয়াতে একদম গাড়ী বাইক চাইক পাৰ্কিং কৰি লগতে আৰু এইটো চাকচোন ইমান ধুনীয়া বা জুৰুৱা এইবিলাকতে ৰাতি আপোনালোকে ষ্টে কৰিব পাৰিব টিকলু টিকলু বেলেগ ঠাইৰ নিচিনা লাগিছে একদম সূৰ্যটোৰ ডাইৰেক্ট মুখত পৰিছে লগতে পাহাৰ ব্ৰহ্মপুত্ৰ বালিচৰ পাই গ'লোঁ একদম চনকা আমি যেতিয়া আহিছিলোঁ তেতিয়া পিকনিক ছিজনত অহা নাছিলোঁ ছেপ্টেম্বৰ নে অক্টোবৰত আহিছিলোঁ তেতিয়া আৰু তেতিয়া এনেকুৱা মেলা সদৃশ পৰিৱেশ হৈ থকা নাছিলে মই দেখাই আছোঁ দেই তেতিয়া আহিবলৈ মন কৰিছেনে এইফালে মই বেক কেমেৰা কৰিলে তেওঁ ভালকৈ দেখাব বেক কেম কৰিলে তেতিয়া মই জাষ্ট কথাখিনি ক'বৰ কাৰণে আপোনালোকৰ মাজলৈ আহিছোঁ এনেকৈ আহিছোঁ গতিকে দেখাম ৰ'ব বেলেগ এটা ফিল হৈছে মানে পবিত্ৰত থাকিলে আইডিয়াও কৰিব নোৱাৰিব যে অঁ এনেকুৱা নিচিনা পৰিৱেশটো হৈ থাকিব পাৰে বুলি মানে মায়ঙত মানে অনুভৱো কৰিব নোৱাৰিব এনেকুৱা এটা পৰিৱেশো যে হৈ আছে বাইকৰ ষ্টেণ্ডত বাইক দেখিছে কাৰ ভৰ্তি হৈ আছে বাইক কাৰ ভৰ্তি হৈছে আমি যিমানটো বেয়া ৰাস্তা মাই গড আৰু এই টেণ্টবোৰ দেখিছে যে বেক কেম্প কৰি কম ৰ'ব তথাপি দেখাই দিব এই টেণ্টবোৰ দেখিছে টেণ্টবোৰত ৰাতি থাকিলে 1300 লয় পাৰ মেম্বাৰ খোৱা বোৱা মানে গোটেই আৰু খোৱা বোৱাৰ সৈতে মিলি 1300 লয় ভালে লাগিব চাগে থাকি অভিয়াছলি বেলেগ এটা পৰিৱেশ ন আপোনালোকে আহিব পাৰিব
একদম শ্বুটিং কৰিব পৰা পৰিবেশ বা আমি আগতে এবাৰ টিকটক ভিডিও বনাইছিলোঁ ন আহিছিলোঁ যে এই পাহাৰটোৰ সন্মুখত মজা মজা ফটোখন আছে মই মানসপতি মুদৈ একাউণ্টটোত পুৰণা যিটো একাউণ্ট সেইটো একাউণ্টটোত মই প্ৰফাইল পিকো বনাই দিছিলোঁ কেইখনমান ফটো আছিলে বৰ ধুনীয়া বৰ্তমান গৈ আছোঁ এটা কেম্পলৈ য'ত ৰাতি থাকিব পাৰি বুলি কৈছিলোঁ তাত তাৰমানে কি আমাৰ চিনাকি ভাইটি এটা বেলেগ ব্লকত দেখিছে নেকি আগতে আমাৰ ওপৰ ফ্ল'ৰত থাকে ভাইটি এটা সিহঁতে অৰ্গেনাইজ কৰিছে আমাৰ গোটেই টেণ্ট মানে কেম্পটো গতিকে তাত যাওঁ ৰ'ব দাম চাম সুধোঁ এনেই আৰু সুধোঁ মাত্ৰকো জনাওঁ কেনেকুৱা কি হয় একদম পাই গ'লোঁ তাকো লগ পাই গ'লোঁ এই কিবা খ্ৰীষ্টমাছ ট্ৰি বনোৱাত ব্যস্ত হৈ আছে সেইটো হ'লে মই এইফালে বেক কেম্প কৰি দেখাম ৰ'ব ভালকৈ কি আছে স্পেচিয়েল কি আছে খ্ৰীষ্টমাছত আজি গিটাৰিষ্ট এজন আহিব আৰু আৰু এনেকৈ আৰু চলিব আজি ভাল আমাৰতো হৈছে মহাবাহু কেম্প ছাইট অ'কে আৰু ইয়াৰ প্ৰাইচটো কওক 1300 পাৰ পাৰ্চন পাৰ হেড মানে ৰাতি খোৱা বোৱা আৰু সৈতে আৰু তাতে ইনক্লুডিং তোমাৰ ডিনাৰ থাকিব ব্ৰেকফাষ্ট থাকিব বনফায়াৰ থাকিব আৰু যদি তেওঁলোকে যদি নিজে নিজে মানে গাহৰি চাহৰি লৈ আহিলে ষ্টিক দি দিম মানে পুৰিব সেইটো নিজৰ এনজয়মেণ্ট এছ মজা সেইটো মই ভাইটিটো দেখিছে আগতে ৰ'ব মই বেক কেম্প কৰি গোটেই পৰিৱেশটো দেখাই হয়তো গম পাইছোঁ পাইন গছ দি বনাইছে নেকি একদম মজা ডি আই ৱাই টাইপ হৈছে আৰু গোটেই পৰিৱেশটো দেখাই দিছোঁ আৰু যিমান পাৰো লগত দেখালোঁ আই হোপ আপোনালোকে চাই ভাল পাইছে অঁ এইবিলাক পাহাৰটো চাওকচোন এনেকুৱা লাগে যে এই পাৰ্টিকুলাৰ ৰবাৰ কল গ'ল এইটো শিলগুটিটো যে পৰি যাব ওপৰৰ পৰা ভগৱান নকৰক তেনেকুৱা শিলগুটি নহয় আহক বহুত মানুহৰ সমাগম হৈছে আপোনালোকো আহিব আপোনালোকে এনজয় কৰিব পাৰিব দিনটো আমি বেছি সময় কটাব নোৱাৰিম কাৰণ উই হেভ টু গ' টু গুৱাহাটীৰ আমি এতিয়া গণেশগুৰি যাওঁ ডিনাৰ পাৰ্টি এইটো ডাঙৰ কেঁচুৱা এইটো সৰু ক'ত গ'ল পঞ্চি বা নিজে মেকআপ ৰাতি কেইটা বাজিছে 11:30 মানানে বিৰিয়ানি দিছেহি ইমান ওচৰৰ পৰা নেদেখোঁ আৰু ৰাতি হৈছে নহয় 11:30 একদম সিহঁতে পাৰ্টি কৰি আছে খ্ৰীষ্টমাছ অ' বাবলু একদম আঁঠুৱা তলত খাইহে শুবা আকৌ মানে আমি মানে শুইছিলোঁ আৰু থেংক ইউ গতিকে এইখিনিতে ব্লগটো এণ্ড কৰিব লাগিব আই হোপ আপোনালোকে চাই ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব যদি ভাল পাইছে আৰু ন আৰু মুদৈ ব্লগ সদায় চাই থাকিব এটা এটা ছুটি ব্লগ বনালোঁ এই চনকাটোৰ কাৰণে আপোনালোকক দেখাওঁ দেখুৱা হোৱা নাছিল চনকা গোটেই পৰিৱেশটো দেখালোঁ ব্ৰহ্মপুত্ৰ পৰিৱেশটো আগত যি কিবা ভিডিঅ' চিডিঅ' আছে জইন কৰি দিম আৰু আপোনালোকক ন আই হোপ আপোনালোকে চাই ভাল পাইছে দেই চাই থাকিব মুদৈ ব্লগ লভ ইউ আপোনাৰ নেক্সট ব্লগত লগ পাম